মই তানিয়া পারবিন আজির এই পাঠদান কার্যসূচীলৈ আপোনালোকক স্বাগতম জানাইছো। আজি NIOSৰ DLED পাঠ্যক্ৰমৰ অন্তৰ্গত 510 পেপাৰৰ পৰা গুড 5 উচ্চ প্ৰাথমিক স্তৰত বিজ্ঞানৰ পৰিকল্পনা আৰু পৰিচালনা এই গোটটিৰ পৰা এটি বিষয় আলোচনা কৰিবলৈ ওলাইছো। বিষয়টি শ্ৰেণীকক্ষত পৰিকল্পনা, পাঠ পৰিকল্পনা। আজি এই পাঠদানৰ বিশেষ উদ্দেশ্য হৈছে কিদৰে এটা আদৰ্শ পাঠ পৰিকল্পনাই ছাত্ৰ ছাত্ৰীসকলৰ বিকাশ সাধন কৰিব পাৰে সেই বিষয়ে আলোচনা কৰা। বৰ্তমান বিজ্ঞান শিক্ষাই বিশেষকৈ প্ৰাথমিক স্তৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। বিজ্ঞান পাঠ্যক্ৰমৰ পৰিকল্পনা আৰু সুসংগঠিত কৰিবলৈ হ'লে এজন শিক্ষক হিচাপে আমি আগ্ৰহী হোৱাটো উচিত, যাতে পাঠদানৰ সময়ত শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলে সেই পাঠদানটো উপভোগ কৰে আৰু এক আনন্দদায়ক অভিজ্ঞতা লাভ কৰে। পাঠ পৰিকল্পনা সেই পাঠটোৰ সবিশেষ বৰ্ণনা পোৱা যায়। পাঠটোৰ নিৰ্ধাৰিত লক্ষ্যত উপনীত হ'বলৈ আমি পাঠ পৰিকল্পনা সুচাৰুৰূপে আৰু সঠিকভাৱে সজ্জিত কৰিব লাগে আৰু আটাইখিনিয়ে প্ৰয়োজনীয় তথ্য অন্তৰ্ভুক্ত কৰিবলৈ লাগে। শ্ৰেণীকোঠাত পাঠ সুচাৰুৰূপে পৰিচালনা কৰিবলৈ প্ৰত্যেক দিনাই শিক্ষকৰ দ্বাৰা পাঠ পৰিকল্পনাৰ বিকাশ সাধন কৰা হয়। শ্ৰেণীকোঠাত গোটেই পাঠদান এজন শিক্ষকৰ দক্ষতা, বিষয়বস্তু, জ্ঞান আৰু ছাত্ৰ ছাত্ৰীসকলৰ প্ৰয়োজনৰ ওপৰত নিৰ্ভৰ কৰে। সুবিকাশিত পাঠ পৰিকল্পনা। এটা সুবিকাশিত পাঠ পৰিকল্পনাই ছাত্ৰ ছাত্ৰীৰ আগ্ৰহ আৰু প্ৰয়োজনৰ ওপৰত প্ৰতিফলিত কৰে। ই প্ৰত্যেক বিষয়তে ভাল ফলাফল কঢ়িয়াই আনে। জ্ঞান আৰু বোধক মূল হিচাপে লৈ 5W আৰু 1H কৌশলেৰে আমি গোটেই পাঠটোৰ আভাস পাব পাৰোঁ। ইয়াৰ 5W হৈছে হোৱাট, হুৱেন, হু, হোৱাই আৰু হুৱেৰ, আৰু 1H হৈছে হাও। এইকেইটা কৌশল বা এইকেইটাৰ প্ৰশ্নৰ জৰিয়তে আমি গোটেই পাঠটোৰ আভাস এটা পাব পাৰোঁ। আৰু এই চাৰিটা ধাৰণাৰ দ্বাৰাই আমি পাঠ পৰিকল্পনাটো সুবিকাশিত কৰিব পাৰোঁ আৰু ছাত্ৰ ছাত্ৰীৰ উপকৃত হোৱাকৈ এটা পাঠ প্ৰস্তুত কৰি ল'ব পাৰোঁ। শিক্ষকসকলে প্ৰতিদিনে পাঠ পৰিকল্পনা প্ৰস্তুত কৰোঁতে ইয়াৰ ব্যৱহাৰ কৰিব পাৰে। আমি এতিয়া এই ধাৰণাকেইটা চমুকৈ আলোচনা কৰোঁ। প্ৰথমে কাক শিকাব। শ্ৰেণী অনুযায়ী শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলৰ বয়স, বুদ্ধি, শিক্ষাগত যোগ্যতা বেলেগ বেলেগ, সেই বিষয়ে জ্ঞান থাকিব লাগিব। পাঠ পৰিকল্পনা প্ৰস্তুত কৰোঁতে ছাত্ৰ ছাত্ৰীসকলৰ বুদ্ধি, বয়স, পূৰ্বজ্ঞান, শিক্ষাগত অগ্ৰগতি, গ্ৰহণযোগ্য ক্ষমতা আদি সকলো দিশলৈ চিন্তা কৰিব লাগে। ইয়াৰ উপৰিও শিক্ষাদানৰ সময়ত পাঠদান কেনেদৰে সহজ, সৰল আৰু আকৰ্ষণীয় হয় সেই বিষয়ে চিন্তা কৰি পাঠদান কৰিব লাগে আৰু পাঠ পৰিকল্পনা প্ৰস্তুত কৰি ল'ব লাগে। দ্বিতীয়তে কেতিয়া শিকাব। যিবোৰ বিষয় ছাত্ৰ ছাত্ৰীসকলে কঠিন বুলি ভাবে, যেনে গণিত, বিজ্ঞান, এই বিষয়সমূহ বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে কঠিন বুলি ভাবে আৰু এই বিষয়সমূহ সময়সূচী প্ৰস্তুত কৰোঁতে আগভাগতে দিব লাগে। অৰ্থাৎ প্ৰথম পেৰিয়ডকেইটাতে বিজ্ঞান, গণিত এইসমূহ বিষয় অন্তৰ্ভুক্ত কৰিব লাগে। যদিহে বিষয় অনুযায়ী সময়ৰ উপযুক্তি বাছনি কৰিব পাৰে তেতিয়া ছাত্ৰ ছাত্ৰীসকলে বেছিকৈ উপকৃত হোৱা দেখা যায়। তৃতীয়তে কি শিকাব। পাঠৰ বিষয়বস্তু সুনিৰ্বাচিত আৰু সুপৰিকল্পিত হ'ব লাগে। বিজ্ঞান বিষয়টোৰ উদ্দেশ্যনো কি, কি কাৰণে পাঠ্যক্ৰমত বিজ্ঞান বিষয়টো অন্তৰ্ভুক্ত কৰিছে আৰু বিশেষকৈ সেই পাঠটোৰ উদ্দেশ্যনো কি, সেই পাঠটো বিজ্ঞান বিষয়ত অন্তৰ্ভুক্ত কৰাৰ উদ্দেশ্যনো কি, এই বিষয়ে
শিক্ষকজনৰ জ্ঞান থাকিব লাগিব বা পৰিষ্কাৰ ধাৰণা এটা থাকিব লাগিব। সেই পাঠটোৰ বাবে প্ৰয়োজন হোৱা উপযুক্ত উপকৰণসমূহ ব্যৱহাৰ কৰিব লাগে যাতে পাঠদানৰ লগত সংযতিকৰণ কৰিব পাৰে। যদি সেই উপকৰণসমূহ পাঠদানৰ লগত মিল নাথাকে তেতিয়াহ'লে সেই উপকৰণসমূহৰ ব্যৱহাৰে ছাত্ৰ ছাত্ৰীসকলক উপকাৰ নকৰিব। গতিকে উপযুক্ত উপকৰণসমূহ আৰু পাঠৰ লগত সংগতি থকা উপকৰণসমূহে পাঠদানৰ সময়ত ব্যৱহাৰ কৰিব লাগে। পাঠটিৰ বিষয়বস্তুসমূহ প্ৰণালীবদ্ধভাৱে উপস্থাপন কৰি ল'ব লাগে, অৰ্থাৎ কোনটোৰ পিছত কোনটো স্তৰ আহিব আৰু কেনেকৈ উপস্থাপন কৰিব, এই আটাইখিনিৰ বিষয়ে এটা আৰ্হি থাকিব লাগে। বিষয়বস্তু সুচাৰুৰূপে পৰিকল্পনা আৰু পৰিচালনা কৰিব পৰাটো সুবিকাশিত পাঠ পৰিকল্পনা। এই পাঠ পৰিকল্পনাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ অংশগ্ৰহণৰ সংখ্যা বৃদ্ধি পায়। গতিকে যদি সুবিকাশিত পাঠ পৰিকল্পনা আমি এটা প্ৰস্তুত কৰিব পাৰোঁ আৰু সেইমতে আমি পাঠদান কৰিব পাৰোঁ, ছাত্ৰ ছাত্ৰীসকলৰ ই উপকাৰ সাধন কৰিব। ইয়াৰ পিছত কিয় শিকাব? পাঠ্যতালিকাত অন্তৰ্ভুক্ত কৰা প্ৰত্যেকটো পাঠ প্ৰত্যেকটো বিষয়ৰ নিৰ্দিষ্ট কিছুমান উদ্দেশ্য থাকে। শিক্ষকে সেই উদ্দেশ্যসমূহ সঠিকভাৱে বুজিব লাগে আৰু ইয়াক পাঠ্যতালিকা বা পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰাৰ কাৰণ বিশ্লেষণ কৰিব পাৰিব লাগে। এই বিষয়বস্তুখিনি আয়ত্ত কৰি ছাত্ৰ ছাত্ৰীসকলৰ পৰা কি ফলাফল আশা কৰিব পাৰি সেই বিষয়ে বিবেচনা কৰা উচিত। যেতিয়া শিক্ষকৰ ফলাফল বাছনি কৰা হয় বা শিকনৰ কি ফলাফল হৈছে এই বিষয়ে বাছনি কৰা হয়, শিক্ষকে ছাত্ৰ ছাত্ৰীসকলৰ সামৰ্থ্য বিবেচনা কৰিব লাগে আৰু তেতিয়াহে আশানুৰূপ ফলাফল পাব পাৰে। কেনেকৈ শিকাব? শিকনৰ ভাল ফলাফল পাবলৈ হ'লে সেই বিষয়বস্তুৰ বাবে উপযুক্ত কৌশল ব্যৱহাৰ কৰিব লাগিব। বিজ্ঞান বিষয়ত বিশেষকৈ অনুসন্ধানমূলক বা পৰীক্ষামূলক কৌশলৰ প্ৰয়োগ কৰা হয়। সুবিকাশিত পাঠ পৰিকল্পনা বিজ্ঞান পাঠসমূহত কেনেকৈ কোনটো শিকন কৌশল ব্যৱহাৰ কৰা হয় আৰু সেই কৌশল পদ্ধতি ব্যৱহাৰৰ ফলত কি উন্নতি হ'ল সেই বিষয়ে জানিব লাগে। বিজ্ঞান বিষয়ত ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন কাৰ্যকলাপত অন্তৰ্ভুক্ত কৰিব লাগে। যেতিয়া কাৰ্যকলাপত অন্তৰ্ভুক্ত কৰে শিক্ষকসকলে সময়ৰ কথাটো লক্ষ্য ৰাখিব লাগে। গতিকে সেইখিনি সময়ৰ ভিতৰতে যাতে সেই কাৰ্যকলাপখিনি সমাপ্ত কৰিব পাৰি এই বিষয়ত তেওঁ লক্ষ্য ৰাখিব লাগে আৰু প্ৰয়োজন হোৱা আটাইখিনি সমলৰ যোগান ধৰিব লাগে। সেই কাৰ্যকলাপটো কৰোঁতে যি যি সমলৰ প্ৰয়োজন হ'ব পাৰে আগতীয়াকৈ শিক্ষকজনে সেই সমলসমূহৰ যোগান ধৰি ৰাখিব লাগে। এতিয়া কেনেকৈ মূল্যায়ন কৰিব? শিক্ষকে শ্ৰেণীকোঠাৰ পৰিৱেশ অনুকূল আছেনে নাই সেয়া পৰীক্ষা কৰি চাব বা লক্ষ্য কৰি চাইহে পাঠদান কাৰ্য আৰম্ভ কৰিব। ছাত্ৰ ছাত্ৰীক বিষয়বস্তুৰ প্ৰতি মনোযোগ আকৰ্ষণ কৰিব পাৰিছেনে নাই সেই বিষয়ে লক্ষ্য কৰিব, নহ'লে পাঠদান কেতিয়াও ফলপ্ৰসূ নহয়। ছাত্ৰ ছাত্ৰীক কৰা প্ৰশ্নৰ উত্তৰ কিমান দিব পাৰিছে, তেওঁলোকে কিমান পাঠটো বুজি পাইছে সেই বিষয়ে মূল্যায়ন কৰিব পাৰি। ভুল উত্তৰ দিলে তেওঁলোকক নিৰুৎসাহ নকৰি শুধৰাই দিব লাগে। ছাত্ৰ ছাত্ৰীসকলে কৰা কাৰ্যকলাপসমূহত কিবা ভুল হ'লে তেওঁলোকক শুধৰাই দিব লাগে আৰু মূল্যায়ন শিক্ষক এজনে তেওঁলোকক কৰা প্ৰশ্নৰ পৰাই কৰিব পাৰে, কাৰণ তেওঁলোকে যদি উত্তৰ দিব পাৰিছে তেতিয়াহ'লে সেই বিষয়টো তেওঁলোকে বুজি পাইছে আৰু সেইকাৰণে তেওঁলোকে ইয়াৰ উত্তৰ দিব পাৰিছে। গতিকে শিক্ষক এজনে পাঠদানৰ সময়তে মূল্যায়ন কৰি চাব পাৰে। বৌদ্ধিক বিশ্লেষণ ওপৰত আলোচনা কৰা আটাইখিনিয়ে বৌদ্ধিক বিশ্লেষণ। বৌদ্ধিক বিশ্লেষণত তিনিটা স্তৰ আছে আৰু এই তিনিটা স্তৰ হৈছে পূৰ্ব কাৰ্যকৰী স্তৰ, কাৰ্যকৰী স্তৰ আৰু মূল্যায়ন স্তৰ। এতিয়া পূৰ্ব কাৰ্যকৰী স্তৰত
কিছুমান কাৰ্যকলাপ অন্তৰ্ভুক্ত কৰা হয়। কাৰণ কাৰ্যকৰী কৰাৰ পূৰ্বে যিখিনি ধাৰণা প্ৰস্তুত কৰি লোৱা হয় সেইখিনিয়ে পূৰ্ব কাৰ্যকৰী স্তৰত পৰে। এতিয়া এই স্তৰে কাৰ্যকলাপত কি কি অন্তৰ্ভুক্ত কৰে? প্ৰথমতে কৰ্মদক্ষতা নিশ্চিত কৰে, দ্বিতীয়তে শিকনৰ ফলাফল নিশ্চিত কৰে, বিষয়বস্তুৰ বিশ্লেষণ আৰু অৱধাৰণা নিশ্চিত কৰে, শিকনৰ প্ৰকাৰ চিনাক্তকৰণ কৰে। এতিয়া দ্বিতীয় স্তৰ, কাৰ্যকৰী বা ক্ৰিয়াশীল স্তৰ। এই স্তৰত কৰ্মপ্ৰেৰণা পদ্ধতি বাছনি কৰে, শিকনৰ আকাংক্ষিত সঁহাৰি নিশ্চিত কৰে বা সঁহাৰি প্ৰতিক্ৰিয়াৰ প্ৰদান কৰে। অৰ্থাৎ আমি কাৰ্যকৰী স্তৰত সঁহাৰি বা প্ৰতিক্ৰিয়াৰ পৰাই মূল্যায়ন কৰিব পাৰোঁ। চতুৰ্থতে ইয়াৰ পিছত স্তৰ হৈছে মূল্যায়ন স্তৰ। মূল্যায়ন স্তৰত শিকনৰ ফলাফল সাফল্য নিৰীক্ষণ কৰে। এতিয়া আমি আহোঁ পাঠ পৰিকল্পনাৰ স্তৰসমূহ। পাঠ পৰিকল্পনা সুচাৰুৰূপে পৰিচালিত কৰিবলৈ হ'লে তলত দিয়া আঠটা স্তৰৰ প্ৰয়োজন। এই স্তৰকেইটা হৈছে উদ্দেশ্য নিৰ্ণয় কৰা। উদ্দেশ্য নিৰ্ণয় কৰা স্তৰত শিক্ষকজনৰ পৰিষ্কাৰ ধাৰণা এটা থকা উচিত সেই বিষয়টিৰ বা সেই পাঠটিৰ উদ্দেশ্যনো কি কাৰণে পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিছে বা পাঠ্যপুথিত অন্তৰ্ভুক্ত কৰিছে এই বিষয়ে শিক্ষকজনৰ এটা পৰিষ্কাৰ ধাৰণা থকাটো উচিত। দ্বিতীয়তে বিষয়টোৰ ওপৰত গৱেষণা কৰা। ছাত্ৰ ছাত্ৰীসকলে যিবোৰ প্ৰশ্ন সুধিব সেই প্ৰশ্নবোৰ অকল পাঠটোৰ ভিতৰত থকা প্ৰশ্ন নহ'বও পাৰে, তেওঁলোকে ইয়াৰ বাহিৰেও কিবা প্ৰশ্ন সুধিব পাৰে। গতিকে সেই প্ৰশ্নৰ উত্তৰ দিবলৈ হ'লে শিক্ষকজনে সেই বিষয়টোৰ ওপৰত গভীৰ জ্ঞান থাকিব লাগিব আৰু তেওঁ সেই বিষয়টোৰ ওপৰত গৱেষণা কৰিব লাগিব আৰু তেতিয়াহে তেওঁ সেই বিষয়টিৰ ওপৰত যিকোনো প্ৰশ্নৰ উত্তৰ তেওঁ দিব পাৰিব। তৃতীয়তে সঠিক পদ্ধতি বাছনি কৰা। এতিয়া বিষয় অনুযায়ী পদ্ধতিসমূহ বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে। এতিয়া বিজ্ঞান বিষয়টোত কি পদ্ধতি ব্যৱহাৰ কৰিলে ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব সেই বিষয়ে শিক্ষকজনৰ ধাৰণা বা জ্ঞান থাকিব লাগিব আৰু সঠিক পদ্ধতি বাছনি কৰি পাঠ যুগুত কৰিলে ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা উপকৃত হয়। পাঠ পৰিকল্পনাৰ আৰ্হি চিনাক্তকৰণ। পাঠ পৰিকল্পনাত তেওঁ কি বিষয় পঢ়াব, কি উপকৰণ ব্যৱহাৰ কৰিব বা কোনটোৰ পিছত কোনটো ধাৰণা তেওঁ দিব এই আটাইখিনিৰ এটি আৰ্হি প্ৰস্তুত কৰি লোৱা হয়। পাঠটো কেনেকৈ পৰিচালনা কৰিব নিৰ্ণয় কৰে। আৰম্ভণিতে তেওঁ কি প্ৰশ্নৰ দ্বাৰা পাঠটো আলোচনা কৰিব, দ্বিতীয়তে উপস্থাপন কৰাৰ সময়ত তেওঁ কোনটোৰ পিছত কোনটো ধাৰণা ছাত্ৰ ছাত্ৰীসকলৰ মাজত দিব এই বিষয়ে তেওঁৰ এটা আৰ্হি থাকিব লাগে আৰু সেই অনুযায়ী তেওঁ পাঠদানটো পৰিচালনা কৰিব লাগে। সঠিক সহায়ক সঁজুলিৰ বাছনি। এতিয়া সেই পাঠটোৰ কাৰণে যিটো সঁজুলি ব্যৱহাৰ কৰিলে ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব আৰু সেই সঁজুলিটোহে সেই পাঠটোৰ কাৰণে উপযোগী। বেলেগ আমি ৰংচঙীয়া বা যিকোনো সঁজুলি ব্যৱহাৰ কৰিলেই নহ'ব। পাঠদানটো আকৰ্ষণীয় কৰিবলৈ কিছুমান শিক্ষকে পাঠটোৰ লগত সংগতি নথকা কিছুমান সঁজুলিৰ ব্যৱহাৰ কৰে, কিন্তু আমি সঠিক সঁজুলিৰ ব্যৱহাৰ কৰি পাঠদানটো কৰিলেহে ছাত্ৰ ছাত্ৰীসকলে বেছিকৈ উপকৃত হয়। পাঠটোৰ আৰম্ভণি আৰু সামৰণি প্ৰস্তুতকৰণ। পাঠটিৰ আৰম্ভণিতে কি প্ৰশ্নৰ দ্বাৰা শিক্ষকজনে তেওঁলোকৰ পূৰ্বজ্ঞান পৰীক্ষা কৰিব আৰু সামৰণিৰ সময়ত তেওঁ গোটেই পাঠটোৰ আলোচনা কৰি সেই পাঠটোৰ ভিতৰত থকা প্ৰশ্ন কিছুমান সুধি ছাত্ৰ ছাত্ৰীসকলে কিমান দূৰ বুজিছে এই বিষয়ে জ্ঞান ল'ব আৰু এইখিনি আৰম্ভণি আৰু সামৰণি তেওঁ প্ৰস্তুত কৰি ল'ব। চতুৰ্থতে চূড়ান্ত আঁচনি প্ৰস্তুতিকৰণ। তেওঁ গোটেই পাঠ পৰিকল্পনাৰ সময়ত
গোটেই পাঠটোৰ কেনেকৈ কোনটোৰ পিছত কোনটো থাকিব বা কেতিয়া কি উপকৰণ ইউজ কৰিব বা আৰ্হি কিছুমান লৈ আহিলে কেতিয়া তেওঁ সেইখিনি দেখাব এই আটাইখিনিৰে এটি চূড়ান্ত আঁচনি প্ৰস্তুত কৰি লয়। পাঠ পৰিকল্পনাৰ সময়ত তলত দিয়াবোৰ যথাযথভাৱে লক্ষ্য কৰিব লাগে। প্ৰথমে শিকন উদ্দেশ্যসমূহ গঠন কৰক। এতিয়া যিকোনো পাঠ এটা পঢ়োৱাৰ পিছত সেই পাঠটোৰ উদ্দেশ্য কি আছিলে এই বিষয়ে শিক্ষকজনৰ জ্ঞান থাকিব লাগিব আৰু সেই পাঠটোৰ পৰা শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক কিমান উপকাৰ সাধন কৰিব পাৰিছে এইখিনি জানিব লাগিব। এতিয়া যদি পাঠদানটো আছিলে মানৱ শৰীৰৰ বিভিন্ন অংগসমূহৰ কাৰ্য, এই পাঠদানটিৰ পিছত যদি ছাত্ৰ ছাত্ৰীসকলক শিক্ষকে হৃদপিণ্ডৰ কাৰ্য কি বা মানৱ শৰীৰৰ বিভিন্ন অংগসমূহৰ কাৰ্য কি এই প্ৰশ্নৰ উত্তৰ বিচাৰে আৰু ছাত্ৰ ছাত্ৰীসকলে যথাযথভাৱে উত্তৰ দিব পাৰে তেতিয়া তেওঁ জানিব যে তেওঁৰ শিকন উদ্দেশ্যসমূহ সফল হৈছে, কাৰণ ছাত্ৰ ছাত্ৰীসকলে সেই বিষয়টো ভালদৰে বুজি পাইছে আৰু উত্তৰ দিব পাৰিছে। দ্বিতীয়তে শিক্ষণ শিকন কৌশলৰ বাছনি। এটা ফলপ্ৰসূ কৌশলে শ্ৰেণীকোঠা পৰিচালনাৰ অসুবিধা বহুখিনি হ্ৰাস কৰে আৰু ছাত্ৰ ছাত্ৰীক সেই পাঠদানটো বেছিকৈ নিয়োজিত কৰিব পাৰে। সুস্থ শিকন পৰিৱেশত ই সদায় ভাল ফল দিয়ে। উপযুক্ত শিক্ষণ কৌশলেৰে বিজ্ঞান পাঠৰ পৰিসৰ বৃদ্ধি কৰে আৰু ছাত্ৰ ছাত্ৰীক উপকৃত কৰাত সহায় কৰে। এজন শিক্ষকৰ সেই পাঠটোৰ ওপৰত যথেষ্ট জ্ঞান থাকিব পাৰে কিন্তু সেই পাঠটো তেওঁ কেনেকৈ পঢ়ুৱাব সেই কৌশলটো তেওঁ নাজানিব পাৰে। গতিকে এইটো ক্ষেত্ৰত সেইজন শিক্ষকক এজন পাৰদৰ্শী শিক্ষক হিচাপে গণ্য কৰা নহ'ব আৰু শিক্ষাদান সম্বন্ধীয় কৌশলৰ জ্ঞান থাকিব লাগিব। গতিকে এজন শিক্ষকৰ দুয়ো ক্ষেত্ৰত অৰ্থাৎ বিষয়বস্তু আৰু শিক্ষাদান সম্বন্ধীয় কৌশলৰ জ্ঞান এই দুয়োটা ক্ষেত্ৰতে থাকিব লাগিব। ইয়ে শিক্ষকক ছাত্ৰ ছাত্ৰীসকলৰ লগত জড়িত কৰায়। তৃতীয়তে শিক্ষণ শিকন কাৰ্যকলাপ বাছনি। বিজ্ঞান শিক্ষণ শিকন কাৰ্যকলাপ প্ৰত্যক্ষভাৱে উদ্দেশ্যৰ লগত জড়িত হৈ থাকে। ই মূল্যায়নক ভিত্তি কৰে। পাঠ পৰিকল্পনাত সেই পাঠটোৰ ধাৰণা উদ্দেশ্যৰ লগত খাপ খোৱা বহু ক্ৰিয়াকলাপ পাব পাৰোঁ কিন্তু উপযুক্ত সময় সঠিক আৰু নিৰাপত্তাৰ ওপৰত ভিত্তি কৰি কাৰ্যকলাপ বাছনি কৰি ল'ব লাগে যিয়ে ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজন আগ্ৰহ সামৰ্থ্যখিনিৰ লগত মিলিব পাৰে। চতুৰ্থতে সঠিক সমলৰ বাছনি। আমি আগতেও কৈ আহিছোঁ যে যিবিলাক সমল আমি সেই পাঠ পৰিকল্পনাটোৰ কাৰণে বাছনি কৰিছোঁ সেইবোৰ সঠিক হ'ব লাগে আৰু উপযুক্ত হ'ব লাগে। পাঠটোৰ লগত মিলাই আমি সমলৰ বাছনি কৰিব লাগে আৰু পাঠদানৰ সময়ত সেইটো প্ৰস্তুত কৰিব লাগে। পাঠ পৰিকল্পনাৰ আৰ্হি। উপযুক্ত কৌশল ক্ৰিয়াকলাপ আৰু সমলৰ বাছনিৰ পিছত আমি পাঠটোৰ আৰ্হি প্ৰস্তুত কৰি ল'ব পাৰোঁ। পাঠ পৰিকল্পনাৰ বাবে বহু আৰ্হি আছে কিন্তু কিছুমান উপাদান থাকে। এইবোৰ ক্ৰমে পাঠটোৰ শীৰ্ষক বা শিৰোনাম। পাঠ পৰিকল্পনা কৰোঁতে আমি সদায় পাঠটিৰ শিৰোনাম বা পাঠটিৰ শীৰ্ষক অন্তৰ্ভুক্ত কৰিম। তৃতীয়তে সময়। আমি কিমান সময়ত সেই পাঠদানটো সম্পন্ন কৰিম, কিমানখিনি সময় আমি আৰম্ভণিত ব্যৱহাৰ কৰিম, কিমানখিনি সময় উপস্থাপনত আৰু কিমানখিনি সময় সামৰণিৰ কাৰণে ৰাখিম এই সময়খিনি আমি ভাগ কৰি লৈ সেই ধৰণে পাঠ পৰিকল্পনা প্ৰস্তুত কৰি ল'ব লাগে। তৃতীয়তে প্ৰয়োজনীয় সামগ্ৰীৰ তালিকা। আমাৰ সেই পাঠ পৰিকল্পনাটো যুগুত কৰাৰ সময়ত বা পাঠদান কৰাৰ সময়ত যি যি সামগ্ৰীৰ প্ৰয়োজন হ'ব এইসমূহৰ তালিকা এখন প্ৰস্তুত কৰি ল'ব লাগে আৰু সেই তালিকা মতে আমি যেতিয়া পাঠদান কৰোঁ সেই সামগ্ৰীসমূহ লগত লৈ গৈ পাঠদান কৰিব লাগে।
চতুৰ্থতে শিক্ষণৰ উদ্দেশ্যৰ তালিকা। সেই বিষয়টিৰ উদ্দেশ্য আৰু পাঠদানটিৰ উদ্দেশ্য কি কি সেই বিষয়ৰ তালিকা এখন প্ৰস্তুত কৰিব লাগে। শিক্ষাৰ্থীৰ শিকন কেন্দ্ৰ লক্ষ্য ৰখা আৰু অনুপ্ৰাণিত কৰা। যিহেতু আজিকালিৰ শিক্ষাদান শিশুকেন্দ্ৰিক হয়, গতিকে শিক্ষকে ছাত্ৰ ছাত্ৰীসকলৰ শিকনৰ প্ৰতি লক্ষ্য ৰাখিব লাগে আৰু তেওঁলোকক যিমান পাৰে অনুপ্ৰাণিত কৰিব লাগে। ইয়াৰ পিছত ছাত্ৰ ছাত্ৰীসকলৰ কাৰ্যাৱলী লক্ষ্য কৰা আৰু নতুন ধাৰণা কৌশলেৰে কাৰ্য সম্পন্ন কৰা। যেতিয়া ছাত্ৰ ছাত্ৰীসকলে কোনো কাৰ্যাৱলীত নিয়োজিত হয়, তেতিয়া শিক্ষকজনে সেই কাৰ্যকলাপসমূহ লক্ষ্য কৰিব লাগে আৰু তেওঁলোকে কি কি নতুন ধাৰণা গ্ৰহণ কৰিছে, কি কি কৌশল ব্যৱহাৰ কৰিছে, এইসমূহ লক্ষ্য ৰাখিব লাগে। ইয়াৰ পিছত ছাত্ৰ ছাত্ৰীসকলৰ নিজাববীয়া অনুশীলন। ছাত্ৰ ছাত্ৰীসকলক নিজাববীয়াকৈ অনুশীলন কৰিবলৈ দিব লাগে যাতে তেওঁলোকৰ জ্ঞান দক্ষতা বৃদ্ধি পায়। এটা সামৰণি থাকে য'ত আলোচনা আৰু প্ৰশ্নোত্তৰ সন্নিৱিষ্ট হৈ থাকে। সামৰণিত আমি গোটেই পাঠটোৰ এটি চমু আলোচনা কৰোঁ আৰু গোটেই পাঠটোৰ পৰা আমি কিছুমান প্ৰশ্ন উত্তৰ কৰোঁ, যাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ এই বিষয়টোৰ প্ৰতি বা এই বিষয়টিৰ ধাৰণা স্পষ্ট হয়। ইয়াৰ পিছত এটা মূল্যায়ন থাকে য'ত ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্য সাফল্য হ'ল নে নাই তাক পৰীক্ষা কৰি চোৱা হয়। আৰু শেষত পাঠৰ পুনৰীক্ষণ। পাঠ পৰিকল্পনাৰ এটা ই নিৰৱচ্ছিন্ন অংগ য'ত পাঠৰ পুনৰীক্ষণ আৰু আগৰ পাঠৰ প্ৰতিফলন হয় বা আগৰ পাঠৰ প্ৰতিফলন কৰে। যিহেতু পাঠ পৰিকল্পনাত আমি আগৰ পাঠটিৰ লগত সংগতি ৰখাই আৰম্ভ কৰোঁ বা আগৰ পাঠটোত তেওঁলোকে কি কি পাইছে এই বিষয়ে আলোচনা কৰোঁ আৰু পাঠটো আৰম্ভ কৰি দিওঁ, গতিকে ইয়াতে আগৰ পাঠৰ প্ৰতিফলন এটা পাওঁ। আজি এই পাঠদানত আমি সুবিকাশিত পাঠ পৰিকল্পনাৰ বিষয়ে আলোচনা কৰিলোঁ, বিজ্ঞানৰ পাঠ পৰিকল্পনাৰ বিষয়ে আলোচনা কৰিলোঁ, পাঠ পৰিকল্পনাৰ বিভিন্ন স্তৰসমূহৰ বিষয়ে আলোচনা কৰিলোঁ আৰু পাঠ পৰিকল্পনাৰ আৰ্হিৰ বিষয়ে আলোচনা কৰিলোঁ। নমস্কাৰ।